हेलो व्यूअर्स, आज मैं सिंपल रेसिपी लैसू ज्वला। मोर बार बहुत ज्वला लगे, इमान ज्वला लगे, इमान ज्वला आचार बेसि आचार नाखाए अलग खाऊ गति के प्राय डेढ़ दु के जी मान ऊल्सूर आगते मोर बहुत आचार आसेने से मैं एकदम ग्राइंड करी के मैं बनाई रोदो नालागे, रोद नोहको है। आहकसुन के बनाओ साओ। এয়া মই কেঁচা জ্বলাখিনি মই এৰাই লৈছো, এৰাই লৈ ধুই অকণমান শুকাই লৈছো। চাওক গাত পানী নাই একদম, অলপ তিনি ঘণ্টামান এনে মেলি কিনে থৈ দিলে পানীখিনি শুকাই যায়, নাইবা ৰ'দ থাকিলে অলপ ৰ'দতো দিব পাৰে, নাথাকিলেও কথা নাই, ৰ'দ নাথাকিলেও কথা নাই। দুই তিনি ঘণ্টামান এনেই এনেকে চালনী এখনত থৈ দিলে শুকাই যায়। আৰু মই নহৰু লৈছো, দুটা নহৰু লৈছো, মই এৰাই লৈছো নহৰু দুটা। আৰু বেহৰ লৈছো, বেহৰ মই এতিয়া আধা কাপ ভিজাইছিলো, ৰাতি ভিজাই থৈছো। এতিয়া মই এইখিনি পিচি ল'ম, কিন্তু মই গোটেইখিনি নিদিওঁ, অলপমান দিম, আধাখিনি দিম। ইয়াৰে মই গোটেইখিনি পিচি ল'ম, আহক মই মিক্সিত পিচি ল'ম। এতিয়া মই বেহৰখিনি পিচি লৈছো, এতিয়া মই জ্বলাখিনি মিক্সিত পিচি ল'ম। অলপমান মই অকণমান বেলেগ ধৰণে বনাম আচাৰটো। এতিয়া মই মিক্সি জাৰত গোটেইখিনি দি দিম। মই অকণমানো পানী নিদিওঁ, ইয়াতে পানী নিদি কিনে মই পিচিম। চাওক মই এনেকৈ পিচি লৈছোঁ, একদম মিহি নকৰা নাই। এতিয়া চাওক মোৰ কেৰাহী গৰম হৈ গৈছে, মই এনেকৈ মিঠাতেল ডেৰ কাপ দিম, এক কাপ দিলো আৰু আৰু আধা কাপ দিম। এতিয়া পুৰা গৰম হ'ব দিম। চাওক মোৰ তেল গৰম হৈ গৈছে, মই ইয়াতে কেইটামান গোটা পাঁচফোৰণ দি দিম, অলপখিনি দিম গোটা পাঁচফোৰণ। গোটা নহৰু দিম কেইটামান, এতিয়া মই ইয়াতে অলপমান বেহৰ দিম। যিমানখিনি পিচিছিলো তাৰ আধাখিনিয়ে দি দিম মই ইয়াতে। যিহেতু মই এইখিনি পানী দি পিচিছো, বেহৰখিনি পানী দি পিচিছো, সেইকাৰণে অলপমান এইটো পানীখিনি অলপ সোহাই লওঁ যাতে পানীখিনি নাথাকে বেহৰত। এতিয়া চাওক বেহৰখিনি একদম ভাজা ভাজা হৈছে, তলত লাগি যাব নহলে। মই ইয়াতে জ্বলাখিনি দি দিম, এইটো গোটেইখিনি জ্বলা দি দিম। এতিয়া চাওক ইয়াতে মই এতিয়া মছলা দিম, হালধি দিম, নিমখ দিম, আন্দাজ মতে নিমখ দিব। মই ইয়াতে দুই চামুচ নিমখ দিছোঁ, হালধি দিছোঁ, জুইকুৰা একদম কমাই লৈছোঁ।
ধনিয়া গুড়ি দিম, দেড় চামচ ধনিয়ার গুড়ি দিম, এক চামচ জিরার গুড়ি দিম, এটা ভালকে এইখানে লড়াই দিম। ইয়াতে মই আৰু তেল দিম, কিন্তু পাছত দিম, এতিয়া নিদিওঁ। তেল গৰম কৰি ঠাণ্ডা কৰি আকৌ দিম। যিহেতু মই জ্বলা আচাৰ বনাইছোঁ, মই ইয়াতে অলপমান অকণমান চেনি দিম, চাব তেতিয়া বেলেঞ্চটো আহিব। বেছি জ্বলা হ'ব কাৰণে অকণমান চেনি দিম, এক চামুচ চেনি দিম। এতিয়া মই ইয়াতে যিখিনি পানী আছে সেইখিনি মই অলপ ফুহাই ল'ম। এতিয়া মই ইয়াত আধা কাপ নেমুৰ ৰস দিম, আধা কাপ নেমুৰ ৰস দি দিছো। ভিনেগাৰ দিব খুজিলে ভিনেগাৰো দিব পাৰে, মই আধা কাপ নেমুৰ ৰসহে দি দিছো। ইয়াৰে যিখিনি পানী আছে সেইখিনি মই একদম কোহাই দিম। জ্বলাত মই পানী দিয়া নাছিলো, পানী নিদিয়াকে পিচিছো, কিন্তু বেহৰত অলপ পানী আছিল, মই বেহৰখিনি ভালকে ভাজি লৈছো। এতিয়া মই ইয়াতে অলপমান গৰম তেল গৰম কৰিছো, তেল গৰম তেল ইয়াতে দি দিম, জুইকুৰা অলপ কমাই দিছো। এক কাপ আৰু এক কাপ মই গৰম তেল দিম, চাওক এতিয়া মই মোৰ হৈ গৈছে, মই নমাম। কোনোবাই যদি চেনি দিব নোখোজে সেইটো বাদ দিব পাৰে চেনিটো। শেষত মই কি কৰিম জানেনে, অলপমান গুড়া জ্বলা অলপমান দি দিম কালাৰটো অহাৰ কাৰণে, কালাৰটো হোৱাৰ কাৰণে মই অলপ গুড়া জ্বলা দি দিম। এতিয়া মই লৰাই নমাই থ'ম। এতিয়া নমাই থ'ম, এইখিনি মোৰ হৈ গৈছে। এতিয়া মই নমাই থৈছোঁ, একদম ঠাণ্ডা কৰিম। ঠাণ্ডা হোৱাৰ পাছত একদম ৰুম টেম্পাৰেচাৰ আহি পালে তেতিয়া মই বটলত ভৰাম। আহক মই এক দুই ঘণ্টামান এনেকৈ থৈ দিওঁ। কালাৰটো চাওক কি ধুনীয়া হৈছে কালাৰটো। আহক এতিয়া চাওক, মুড়িখিনি একদম ঠাণ্ডা হৈ গৈছে, পুৰা ঠাণ্ডা হৈ গৈছে। এতিয়া মই ইয়াতে এই টেমাটোত ভৰাই থ'ম। একচুৱেলি কাঁচৰ বয়ামতে থ'ব লাগে, কিন্তু মোৰ কাঁচৰ বয়াম একদম শেষ, গোটেই আচাৰ আছে, এইটোতে মই থ'ম। প্লাষ্টিকতে থ'ম মই। ইয়াতে অলপমান পাঁচফোৰণ অলপ কুটি থৈছোঁ, নমোৱাৰ আগতে দিব লাগিছিল, পাহৰিলোঁ মই, গতিকে এতিয়া ইয়াতেই দি দিওঁ। পাঁচফোৰণৰ একদম এনেকৈ
গুড়ি কৰি লৈছো, ভাজি গুড়ি কৰি লৈছো, অকণমান ইয়াতে দি দিম। নমাওতে দিব লাগিছিল, পাহৰিলো। এইটো মই ভালকে মিলাই লওঁ। মোৰ জ্বলাখিনি মোৰ গছৰে আছিল, বহুত লাগিছে। এক বটল এনেই তেলত ভৰাই থৈ দিছো, খালি তেলতে এনে থৈ দিছো জ্বলা। আৰু এইখিনি মই এনেকে বনাইছো, এখন চামুচেদি এতিয়া ভৰাই থ'ম। এতে একদম ভালকে ধুই লৈছো। পাৰিলে আপোনালোকে অলপ ভিনেগাৰ দিব পাৰে, মই কিন্তু ভিনেগাৰ দিয়া নাই। মই পাছত আৰু অলপমান তেল দি দিম, একদম তেলতে অলপ ডুবাই ৰাখিম। যদি ভিনেগাৰ দিয়ে, এইখিনিতে ভিনেগাৰ দিলে এনেকেই থাকি যাব, কিন্তু যিহেতু মই ভিনেগাৰ দিয়া নাই, মই অলপ তেল বেছিকৈ দিম। পাছত মই গৰম কৰি ঠাণ্ডা কৰি তেল দি দিম, গোটেইখিনি ভৰাই লওঁ। এতিয়া চাওক, ইয়াতে গোটেইখিনি মই ভৰাই লৈছো। এতিয়া মই এনেকে ঢাকোন মাৰি, মই মোৰ বাৰাণ্ডাখন, পিছফালৰ বাৰাণ্ডা আছে, বাৰাণ্ডাতে মই থৈ দিম ৰ'দত, এনেকে থাকিবই। মই ইয়াতে অকমান তেল গৰম কৰি ঠাণ্ডা কৰি দি দিম। চাওক, মোৰ আচাৰ ৰেডি। এনেকৈ বহুত দিন এনেকে খাব পাৰিব, সকলোৰে লগত এনেকে খাব পাৰিব। মোৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে, লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।